হ্যালো মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইতিমধ্যে ছেকেণ্ড ছেমিষ্টাৰৰ পৰা যিসকল ছাত্ৰ ছাত্ৰীয়ে থাৰ্ড ছেমিষ্টাৰলৈ প্ৰমোশ্যন হোৱাৰ কাৰণে প্ৰচেছ চলি আছে, সেই সময়ত গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা এটা নটিচ দিছে এছাইনমেণ্টৰ কাৰণে। আৰু এই সম্পৰ্কে মই ইতিমধ্যে দুটা ভিডিঅ' আপলোড কৰিছোঁ, কিন্তু তথাপিও বহুজনে বহু ধৰণৰ প্ৰশ্ন কৰি আছে। এটা সমস্যাৰ সৃষ্টি হৈছে যে যিসকল ছাত্ৰ ছাত্ৰী ছেকেণ্ড ছেমিষ্টাৰৰ বেক আছিল, তেওঁলোকৰো এই এছাইনমেণ্ট জমা দিব লাগিব নেকি, এই প্ৰশ্ন আহি আছে। আচলতে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা যিটো নটিচ দিয়া হৈছে, সেই নটিচখনত উল্লেখ কৰা হৈছে যে যিসকল ছাত্ৰ ছাত্ৰী ছেকেণ্ড ছেমিষ্টাৰৰ ফৰ্ম ফিল আপ কৰিছিল থাৰ্ড ছেমিষ্টাৰলৈ প্ৰমোশ্যন হ'ব, তেওঁলোকৰ প্ৰত্যেকটো পেপাৰৰ কাৰণে এটাকৈ এছাইনমেণ্ট জমা দিব লাগিব নিজৰ নিজৰ কলেজত, 30 নম্বৰৰ প্ৰত্যেকটো পেপাৰ 30 নম্বৰৰ হ'ব। তোমালোকে কথাটো মনোযোগেৰে শুনিবা যে গুৱাহাটী ইউনিভাৰ্চিটিয়ে যিটো নটিচ দিছে, সেই নটিচত এৰিয়াৰৰ ছাত্ৰ ছাত্ৰীসকলে এছাইনমেণ্ট দিব লাগিব নে নালাগে এই সম্পৰ্কে কোনো কথা উল্লেখ কৰা নাই। কিন্তু তাতে স্পষ্টকৈ লিখিছে যিসকল ছাত্ৰ ছাত্ৰী ছেকেণ্ড ইয়াৰ পৰীক্ষা, ছেকেণ্ড ছেমিষ্টাৰ পৰীক্ষাৰ কাৰণে ফৰ্ম ফিল আপ কৰিছিল, থাৰ্ড ছেমিষ্টাৰলৈ প্ৰমোশ্যন দিয়া হ'ব, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এছাইনমেণ্ট দিব লাগিব। গতিকে ইয়াতে কথাটো স্পষ্ট বুজা যায়, যিসকল ছাত্ৰ ছাত্ৰীৰ বেক আছে তেওঁলোক অলৰেডি নেক্সট ক্লাছলৈ প্ৰমোশ্যন হৈ গৈছে, ফিফ্থ ছেমিষ্টাৰ বা ছিক্স ছেমিষ্টাৰত আছে। গতিকে সেই হিচাপে দেখা যায় যে এৰিয়াৰৰ যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকে এছাইনমেণ্ট দিব নালাগে। কিন্তু ইতিমধ্যে মই জানিব পাৰিছোঁ বহুতবিলাক কলেজত ইতিমধ্যে এছাইনমেণ্ট দিছে, যিসকলৰ এৰিয়াৰ আছে তেওঁলোককো সেই নিৰ্দিষ্ট এৰিয়াৰ ছাবজেক্টত এছাইনমেণ্ট দিছে। মই এখন কলেজত ফোন কৰি সুধিছিলোঁ, তেওঁলোকে কৈছে যে এৰিয়াৰৰ কথা কোনো উল্লেখ নাই, গতিকে এৰিয়াৰৰ এছাইনমেণ্ট নালাগে। কিন্তু তথাপিও কিছুমান কলেজৰ পৰা এছাইনমেণ্ট দিছে। এতিয়া ছাত্ৰ ছাত্ৰীসকলে কি কৰিব সেই সম্পৰ্কে জানিব খুজিছে। মোৰ যিটো মতামত সেইটো হৈছে যে ইউনিভাৰ্চিটিৰ পৰা যিহেতু কোনো কথা উল্লেখ কৰা নাই আৰু এৰিয়াৰৰ ছাত্ৰ ছাত্ৰীবিলাকে এছাইনমেণ্ট দিব লাগিব বুলিও কোৱা নাই, কিন্তু কলেজৰ পৰা যেতিয়া নটিচ দিব, প্ৰিন্সিপালে যেতিয়া নটিচ দিব যে যিসকলৰ বেক আছে তেওঁলোকেও এই এছাইনমেণ্ট জমা দিব লাগিব, তেনেহলে সেইটো তেওঁলোকে দিবলৈ বাধ্য। কাৰণ কলেজ এখনৰ প্ৰিন্সিপালে যেতিয়া এটা অৰ্ডাৰ দিব, সেইটো ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে মানিবলগীয়া এটা কৰ্তব্য। যদি তেওঁলোকে এছাইনমেণ্ট জমা নিদিয়ে, তেনেহলে তেওঁলোকে যদি এছাইনমেণ্ট নিদিয়ে তেনেহলে সেই কলেজৰ পৰা যিহেতু নম্বৰবিলাক পঠাব, তেতিয়াহ'লে ছাত্ৰ ছাত্ৰীসকলৰ যিটো ফলাফল, সেই ফলাফলত এফেক্ট কৰিব পাৰে। সেইকাৰণে মোৰ তৰফৰ পৰা মই ক'ব খুজিছোঁ যে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা যদিও দিয়া নাই, কিন্তু কলেজৰ প্ৰিন্সিপালে যদি নটিচ দিয়ে যে এৰিয়াৰসকলেও এছাইনমেণ্ট জমা দিব লাগিব, তেনেহ'লে ছাত্ৰ ছাত্ৰীসকলে দি দিবা। গতিকে নিদিলে পাছত সমস্যাৰ সৃষ্টি হ'ব পাৰে। আৰু গুৱাহাটী ইউনিভাৰ্চিটিয়ে যিটো অৰ্ডাৰ দিছে, সেই অৰ্ডাৰটো মই এই ভিডিঅ'ৰ পিছত এটাচ কৰি দিছোঁ। তোমালোকে ভিডিঅ'টো পজ কৰি তাৰপিছত এইটো স্ক্ৰীনশ্বট মাৰি ল'ব পাৰিবা, নিজে ভালকৈ চাই ল'বা তাত কি লিখা আছে। আজিৰ ভিডিঅ'টো এইখিনিয়ে, ধন্যবাদ।